जय हिंद नमस्कार म आरो एटा भिडियो लय आइसु फीमेल काटोपुर उपर मेलर भिडियो अलरेडी बनालु ताते मेलर भिडियो दिसु जे मेलर भिडियो दियार पिसत आको फीमेल एको आमार भिडियो बनाबो लागे हे कारणे एके लगे भिडियो तो बनाय दिलु म फीमेलर काटोपुर कथा कम बाय द वे फीमेलर काटो इमान ना जाय सबै गम पाय फीमेल केन्द्रित निजे गम पाय तथापि हिते बहुत डाउटत थाके বহুত সন্দেহ কৰি থাকে যে মিছা কথা কোৱা বুলি সেইকাৰণে আজি ক্লিয়াৰ কৰি দিম ফিমেল কেণ্ডিডেটৰ আচলতে ফাইনেললৈ কিমান যাব পাৰে ফিজিকেলৰ পৰা ষ্টাৰ্ট কৰি কাট অফ এইটো হ'ল 2021ৰ যিটো এছ এছ চি জি ডিৰ 25,000 ভেকেঞ্চিৰ ওপৰত বিক্ৰী কৰি যিটো ৰিকুৱাৰমেণ্ট হৈছিল তাতে আমাৰ অসমৰ কাট অফ কিমান গৈছিল আৰু ভেকেঞ্চি কিমান আছিল ভেকেঞ্চি ইমান নাছিল তথাপি কাট অফ কম গৈছিল ফিমেলৰ চ' এইবাৰ ভেকেঞ্চিও বেছি এইবাৰ মাৰ এক্সামো হৈছে 160 মাৰ্কৰ এইবাৰ অলপ চিষ্টেমটো চেঞ্জ হ'ব বাট ইমানো চেঞ্জ নহয় অলপহে ডিফাৰেঞ্চ থাকিব আহোঁ ভিডিঅ'টো আলোচনা কৰোঁ ভিডিঅ'টো আলোচনা কৰাৰ আগতে তোমালোকৰ চবকে হেপ্পী হোলি ফিমেল কেণ্ডিডেট আৰু তোমালোকে ভিডিঅ'টো শেহলৈ চাবা প্ৰথমে আমি আলোচনা কৰিম অসমৰ ই ডাব্লিউ এছৰ জেনেৰেল ডিষ্ট্ৰিক্টৰ যিটো কাট অফ গৈছিল 25 ফিজিকেলৰ কাট অফ এবাৰ যদি যায় হায়েষ্ট 25ৰ পৰা 27 হায়েষ্ট যদি যায় তাৰ ওপৰত নাযায় ই ডাব্লিউ এছৰ আৰু তাৰপিছত আলোচনা কৰিম বৰ্ডাৰৰ এইচ চি কেণ্ডিডেটৰ কেণ্ডিডেট এভেইলেবল আছিল 12 কাট অফ গৈছিল 26 যদি এবাৰ কাট অফ যায় 27ৰ পৰা 28 যদি হায়েষ্টো যায় কাট অফ তাৰ ওপৰত নাযাব ফিজিকেল কাট অফ তাৰপিছত জেনেৰেল ডিষ্ট্ৰিক্টৰ এছ চি কেণ্ডিডেট কাট অফ গৈছিল 28 এইবাৰ যদি যায় হায়েষ্ট 28ৰ পৰা 29 বা 30 তাৰ ওপৰত নাযায় তাৰপিছত হ'ল বৰা ডিষ্ট্ৰিক্টৰ এছ টি কাট অফ গৈছিল 28 যদি এইবাৰ যায় হায়েষ্ট 28ৰ পৰা 29 বা 30 ইমানে যাব তাৰ ওপৰত নাযায় আৰু জেনেৰেল ডিষ্ট্ৰিক্টৰ এছ টি গৈছিল 29 এইবাৰ যদি যায় 30ৰ পৰা 31 তাৰ ওপৰত নাযায় আৰু বৰা ডিষ্ট্ৰিক্ট অ' বি চি গৈছিল 28 এইবাৰ যদি যায় হায়েষ্ট 30ৰ পৰা 32 জেনেৰেল ডিষ্ট্ৰিক্ট অ' বি চি গৈছিল 29 এইবাৰ যদি যায় হায়েষ্ট 30ৰ পৰা 32 বৰাৰ ডিষ্ট্ৰিক্টৰ ইউৱাৰ গৈছিল 30 এবাৰ যদি যায় 30ৰ পৰা হায়েষ্ট 34 আপোনাৰ নৰ্মেলাইজেশ্যন আৰু বৰাৰ ডিষ্ট্ৰিক্টৰ জেনেৰেল গৈছিল 30 এবাৰ যদি যায় 31ৰ পৰা 35 তাৰ ওপৰত নাযায় মই এইটো ভিডিঅ'ত যিখিনি কথা পাতিলোঁ কাট অফৰ ওপৰত ফিজিকেল কাট অফৰ ওপৰত তোমালোকে চাবা 100ৰ ভিতৰত 99% এইটো কাৰেক্ট হ'ব অলপ ইফাল সিফাল হ'ব পাৰে 1 বা 2 মাৰ্কৰ ডিফাৰেঞ্চ হ'ব পাৰে তাৰ ওপৰত নাযায় কাৰণ ফিমেলৰ কেণ্ডিডেটো কম থাকে ফিমেলৰ কম্পিটিশ্যন মাৰ্ক পোৱাৰ কেণ্ডিডেটো কম থাকে সেইকাৰণে কাট অফো কম যায় চ' ফিমেল কেণ্ডিডেটে তোমালোকে টেনশ্যন ল'ব নালাগে তোমালোকে আগৰ পৰাই সদায় অফাৰ পায়ে আহিছা অফাৰ পায়ে থাকিবা তোমালোকৰ কাট অফ ইমান নাযায় চ' তোমালোকে বিন্দাস থাকা তোমালোকে ফিজিকেলৰ ওপৰত ফ'কাছ দিয়া আৰু মেডিকেলৰ ওপৰত বাকী তোমালোকে টেনশ্যন ল'ব নালাগে মোৰ ফালৰ পৰা
বাকি নর্মালাইজেশন হব দিয়ে তারপর দেখা যাব বাকিখানি। এটা তোমালোকে ফিজিক্যাল স্টার্ট করা এইবিলাক এনেই মন বেয়া করা, বেলেগর কথা শুনা, ডিমোটিভেট হওয়া, এইবিলাক তোমালোকে এৰি দিয়া। সো ভিডিওটো ভাল লাগিলে লাইক এন্ড শেয়ার করে দিবা, আর লগতে হ্যাপি হোলি সবকে। জয় হিন্দ।